এতিয়া আমি ক্লাছ 8ৰ পেজ নম্বৰ 42 থকা অনুশীলনী 2.2ৰ 20 নম্বৰ কুৱেশ্যনটো আমি আলোচনা কৰিম। সো কি দিয়া আছে, মাক ৰোহনতকৈ 25 বছৰ ডাঙৰ। 8 বছৰৰ পাছত ৰোহন আৰু মাকৰ বয়সৰ অনুপাত কি হ'ব, 4:9। দুয়োৰে বৰ্তমান বয়স উলিওৱা। আমি দুয়োৰে কি উলিয়াব লাগিব, বৰ্তমান বয়স উলিয়াব লাগিব। এইটো আমি কৰি চাওঁ। চোৱা, আমাক ৰোহনৰ বয়স দিয়াই নাছিল, ঠিক আছে। গতিকে আমি কি কৰিম, ধৰি ল'ম যে ৰোহনৰ বয়স x বছৰ। যদি ৰোহনৰ বয়স x বছৰ হয়, প্ৰশ্নটোত আমাক দিয়া আছিল যে মাকৰ বয়স ৰোহনতকৈ 25 বছৰ বেছি, বা মাক ৰোহনতকৈ 25 বছৰ ডাঙৰ। ৰোহনৰ যদি x হয়, মাকৰ বয়স কি হ'ব, x + 25, যেহেতু 25 বছৰ বেছি ৰোহনতকৈ, সেইকাৰণে +25। এতিয়া আমি প্ৰশ্নমতে কৰোঁ। চোৱা, আমাক প্ৰশ্নটোত কি কৈছিল যে 8 বছৰৰ পাছত ৰোহন আৰু মাকৰ বয়সৰ অনুপাত। 8 বছৰৰ পাছত ৰোহনৰ বয়স আছিল x আৰু মাকৰ বয়স কি আছিল, x + 25। 8 বছৰৰ পাছত মানে কি, এই xৰ লগত আমাৰ 8 এটা কি হ'ব, প্লাছ হ'ব, আৰু মাকৰ বয়সৰ লগতো কি হ'ব, 8 এটা আমাৰ প্লাছ হ'ব। আৰু সেই 8 বছৰ পিছত তেওঁলোকৰ বয়সৰ অনুপাত কি হ'ব বুলি কৈছিল, 4:9। গতিকে 9/4। এতিয়া চোৱা, x + 8 থাকিল, আৰু x + 25 + 8 কৰিলে আমি কি পাম, 33। বা এইটো আমাৰ একেই থাকিল। এতিয়া আমি বজ্ৰ পূৰণ কৰিম, এই দুটা আৰু এই দুটা আমি পূৰণ কৰিম। 9ৰে আমি এই x + 8ক পূৰণ কৰিম। 9 × x + 8 = 4ৰে আমি আকৌ এই সংখ্যাখিনিক আমি পূৰণ কৰিম। 4 × x + 33। এতিয়া চোৱা, 9ৰ লগত x পূৰণ কৰা 9x, প্লাছ 9ৰ লগত 8 পূৰণ কৰা 72। ইয়াতেও 4ৰ লগত x পূৰণ কৰিলে 4x, প্লাছ 33ৰ লগত 4 পূৰণ কৰিলে 132। এতিয়া আমি কি কৰিম, এই x কেইটা আমি এটা চাইডে ৰাখি ল'ম। ইয়াতে 9x আছে, এই যিটো এইটো 4x আছে, এইটো আমি 9xৰ লগত লৈ আহিম। লৈ আহিলে কি হ'ব, মাইনাছ হৈ যাব, কাৰণ ইয়াতে একো নাই মানে প্লাছ এটা আমাৰ আছে। তো প্লাছ থাকিলে আমাৰ কি হ'ব, মাইনাছ হৈ যাব। ইয়াতে কি থাকিল, 132। ইয়াতে +72 আছে, +72ক সমান চিনডালৰ সোঁ চাইডে লৈ আহিলে -72 হৈ যাব। এতিয়া 9xৰ পৰা 4x মাইনাছ কৰিলে কিমান পাম, 5x, আৰু 132ৰ পৰা 72 মাইনাছ কৰিলে পাম 60। এতিয়া আমি xৰ মান উলিয়াম। x যিহেতু 5টো xৰ লগত হৰণ হৈ আছে, সমান চিনডালৰ সোঁ চাইডে লৈ গ'লে কি হ'ব, 60ৰ লগত হৰণ হৈ যাব। পূৰণ আছে হৈ আছে কাৰণে আমাৰ হৰণ হৈ যাব, ঠিক আছে। নিশ্চয় হৰণ হৈ গ'ল। এতিয়া 5ৰে 60 কিমান বাৰ যাব, 12 বাৰ। গতিকে xৰ মান কি পালোঁ, 12। মানে আমি গম পালোঁ যে ৰোহনৰ বৰ্তমান বয়স 12 বছৰ আৰু মাকৰ বৰ্তমান বয়স কি, 12 + 25। 25 বছৰ ডাঙৰ বুলি কৈছিল, সেইকাৰণে 25, 37 বছৰ। এতিয়া 21 নম্বৰটো চোৱা, মনদীপে এখন গাড়ী 8% লাভত ৰক্তিমক বিক্ৰী কৰিলে। ৰক্তিমে 5,400 টকা দি গাড়ীখন মেৰামতি কৰিলে। তাৰপিছত তেওঁ নৃপেনক কিমানত, 11,36,000ত একো লাভ লোকচান নোহোৱাকৈ বিক্ৰী কৰিলে। মনদীপে গাড়ীখন কিমান দামত কিনিছিল, এইটো আমি উলিয়াব লাগে। এতিয়া আমি 21 নম্বৰটো কৰি চাওঁ। চ' আমাক গাড়ীখনৰ দামটো আমাক উলিয়াব দিছিল, গতিকে আমি ধৰি ল'লোঁ যে গাড়ীখনৰ দাম x। এতিয়া প্ৰশ্নমতে কি হ'ব, গাড়ীখন কি কৰিছিল, গাড়ীখনৰ দামটো চোৱা, দামটো x যোগ সেই গাড়ীখনৰ দামৰ 8% লাভত, তাৰমানে xৰ 8% যোগ কিমানত বিক্ৰী কৰিছিল, 5,400ত, সমান কিমান, 1,13,400। এতিয়া আমি এইখিনি সমাধান কৰিম। x + xৰ 8% মানে কি, শতাংশ মানেতো আমি বুজিলোঁ 100,
আৰু xৰ মানে কি 8ৰ লগত এই xটো পূৰণ হৈ আছে মানে 8x প্লাছ 5400 ইজ ইকুৱেল টু এইখিনি এতিয়া আমি কি কৰিম তলত কি আছে 100 আছে 100ৰ লগত xটো পূৰণ কৰা 100x প্লাছ 8x প্লাছ 5400 আৰু এইখিনি আমাৰ একেই থাকিব এতিয়া এই দুটা যোগ কৰিলে কিমান হ'ব 108 আৰু x তলত আছে 100 আৰু এই যেটো প্লাস 5400 আছে এইটো আমি এই 1,13,400 লগত লৈ যাম লৈ গলে কি হ'ব মাইনাসত আহি যাব তো মাইনাস কৰি আমি কিমান পাম 1,08,000 পাম ঠিক আছে এতিয়া আমি x টো অকলে ৰাখি লম 108x is equal to এতিয়া এই সংখ্যাটোৰ লগত এই 100 টো আমি লৈ আহিম লৈ হিলে কি হ'ব ইয়াতে আছে হৰণ হয় এইফালে আনিলে পূৰণ হৈ যাব তাৰ পিছত চোৱা এতিয়া আমি x টো আমি অকলে ৰাখিম ৰাখি x ৰ মান যেহেতু উলিয়াব লাগিব এই 108 টো পূৰণ হৈ আছে নহয় সমান চিহ্নডালৰ এইটো সাইডে লৈ আহিলে কি হ'ব এই গোটেই সংখ্যাটো হৰণ হৈ যাব চোৱা হৰণ হৈ গল এতিয়া আমি উলিয়াম চোৱা কি হ'ব x ৰ মান হ'ব ইয়াৰে কিমান কটা যাব 1000 গতিকে আমি কি কৰিম 1000 ৰ লগত এই 100 টো আমি পূৰণ কৰিলে আমি কি পাম 1 লাখ টকা গতিকে গাড়ীখনৰ দামটো আমি গম পাই গলো 1 লাখ টকা এতিয়া 22 নম্বৰটো চোৱা বিদ্যালয় সপ্তাহত এখন বিদ্যালয়ৰ মুঠ ছাত্ৰৰ 1/5 100 মিটাৰ দৌৰ আৰু 1/3 200 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিছে 200 মিটাৰ আৰু 100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰা ছাত্ৰৰ পাৰ্থক্যৰ দুগুণৰ সমান ছাত্ৰই 4x100 মিটাৰ দৌৰত অংশগ্ৰহণ কৰিলে বাকি থকা 15 জন ছাত্ৰই খেল উপভোগ কৰিলে খেলপথাৰত মুঠ কিমানজন ছাত্ৰ আছিল হেতু আমাক খুদিছে আমি প্ৰথমে কি কৰিম প্ৰথমে আমি ছাত্ৰৰ সংখ্যাটো আমি x বুলি ধৰি লম তাৰ পিছত আমি উলিয়াম যে 100 মিটাৰ দৌৰা ছাত্ৰৰ সংখ্যা কিমান হ'ব 1/5 1/5 মানে কি হ'ব x divided by 5 হ'ব কাৰণ 1ৰ জাগাত আমি ছাত্ৰ আমি লিখিম নহয় x বুলি ধৰিছো সেই কাৰণে x divided by 5 আকৌ 200 মিটাৰ দৌৰত 1/3 তাৰ মানে কিমান x divided by 3 তো এনেকৈ আমি প্ৰথমে উলিয়াই লম ঠিক আছে চোৱা ছাত্ৰৰ সংখ্যা যেহেতু দিয়াই নাছিল উলিয়াব দিছে গতিকে ছাত্ৰৰ সংখ্যাক আমি x বুলি ধৰি ললো প্ৰশ্নত আমাক দিয়া আছিল 100 মিটাৰ দৌৰা ছাত্ৰ আমাৰ কি আছিল 1/5 মানে x divided by 5 আৰু 200 মিটাৰ দৌৰা ছাত্ৰ আছিল 1/3 মানে x divided by 3 তাৰ পিছত 4 into 100 মিটাৰ দৌৰা ছাত্ৰ আছিল কিমান এই 100 মিটাৰ আৰু 200 মিটাৰ দৌৰাৰ দুগুণ আছিল গতিকে আমি কি লিখিম 2 পূৰণ x divided by 3 minus x divided by 5 এতিয়া এটো কৰিলে কি হ'ব প্ৰথমে চোৱা 5 আৰু 3 লসাগু উলিয়া কিমান হ'ব 15 গতিকে হৰটো লিখিলো 15 তাৰ পিছত 2 পূৰণ এই দুটা যদি আমি কৰো কি হ'ব twice x গতিকে আমাৰ কি হ'ব দুটা মিলি আমাৰ হ'ব 4x divided by 15 গতিকে এতিয়া আমি কি কৰিম যে 100 মিটাৰ দৌৰা 200 মিটাৰ দৌৰা 4 পূৰণ 100 মিটাৰ দৌৰা আৰু এনে থকা এই গোটেইখিনি আমি যোগ কৰিলে গম পাম যে খেলপথাৰখনত ছাত্ৰ ছাত্ৰী কিমান আছিল ঠিক আছে সেই কাৰণে আমি ইজ ইকুৱেল টু x দিছো যেহেতু x মানে আমি ছাত্ৰ বুলি ধৰি লৈছো মানে এই গোটেইখিনিৰ যোগফলটোই হ'ব আমাৰ ছাত্ৰৰ সংখ্যাটো গতিকে চোৱা এই গোটেইখিনিৰ লসাগু উলিয়াম 5 3 15 ৰ লসাগু আমি উলিয়াম কি হ'ব 15 হ'ব এটা মই ডাইৰেক্ট কৰি দিছো চোৱা প্ৰথম ভগ্নাংশটো লোৱা যেহেতু লসাগু 15 হয় আমি এই যেটো 5 হৰত যেটো আমাৰ 5 আছে এই 5টোক আমি কি কৰিব লাগিব 15 কৰিম 5ক যদি আমি 15 কৰিব লাগে আমি কি পূৰণ কৰিম 3 পূৰণ কৰিম 5 3 গুণ 15 হ'ব ইয়াতেও আমি 3 পূৰণ কৰিলে কি হ'ব twice x প্লাস ইয়াতে চোৱা এই 3 টোক 15 কৰিব লাগিলে 5 পূৰণ কৰিম x ৰ লগতো 5 পূৰণ কৰিম গতিকে কি হ'ব 5x প্লাস
ইয়াতে আমাৰ 15 আছে গতিকে ইয়াতে আমি কি পূৰণ কৰিম 1 পূৰণ কৰিম গতিকে এইটো আমাৰ 4x হৈ থাকিব প্লাস 15 * 15 এইটো আমাৰ লখাবো ইজ ইকুৱেল টু x এই তিনিটা x আমাৰ 3x + 5x + 4x কৰিলে কি হ'ব 12x plus 15 into 15 is equal to x. এতিয়া আমি কি কৰিম এই দুটা কৰিলে কি হ'ব 15 আৰু x এই দুটা আমি পূৰণ কৰিলে পাম আমি 15x minus 12x is equal to কি হ'ব এই দুটা পূৰণ কৰিলে 15 পূৰণ কৰিলে 225 মই ডাইৰেক্ট কৰি দিছো ঠিক আছে এতিয়া এই দুটা 15 পৰা 13 12 বিয়োগ কৰিলে পাম আমি 3x এইটো আমাৰ একে থাকিল x ৰ মান যেহেতু উলিয়াব লাগে x টো আমি ইয়াত পাতিলো এই যেটো 3 আছে হৰণ হয় পূৰণ হয় এইটো আমি কি কৰিম এই সমান চিহ্নডালৰ পো সাইডে লৈ আহিলে হৰণ হৈ যাব 3 ৰে 225 হৰণ কৰিলে কি পাম 75 তাৰ মানে ছাত্ৰ ছাত্ৰী কিমানটা